অসমৰ ডিব্ৰুগড় ভাৰতৰ ভিতৰতে বিখ্যাত চহৰ কাৰণ ভাৰতৰ ভিতৰত সৰ্বাধিক চাহ উৎপাদনৰ ৰাজ্য অসম আৰু এই অসমৰ ভিতৰত সৰ্বাধিক চাহ উৎপাদন হয় ডিব্ৰুগড়ত জিলাখনৰ সৰহ সংখ্যক অঞ্চল চাহ খেতিৰে পৰিপূৰ্ণ য'ত স্বাৱলম্বী হৈ আছে বহু লোক চাহ খেতিৰ বাবে প্ৰয়োজনীয় উৎকৃষ্ট বতৰৰ বাবেই এক প্ৰকাৰ ডিব্ৰুগড়ত ক্ষুদ্ৰ চাহ খেতিয়কো যথেষ্ট আন খেতিতকৈ বেছি প্ৰাধান্য পোৱা খেতিবিধেই হৈছে চাহ কিন্তু মনত উদ্যম আৰু চিন্তাত ব্যতিক্ৰম হ'লে এজন মানুহে আন দহজনতকৈ পৃথক হৈ সুকীয়া নিজৰ পৰিচয় গঢ়ি আন বহুজনলৈ আদৰ্শ যে সৃষ্টি কৰিব পাৰে সেয়া যেন এক চিৰন্তন সত্য ডিব্ৰুগড়ত তেনে এক ব্যতিক্ৰমী কৃষি কাৰ্যৰ জৰিয়তে আদৰ্শ দাঙি ধৰিছে এজন ব্যক্তিয়ে তেওঁ হৈছে বিজয় বৰুৱা ডিব্ৰুগড়ৰ চাবুৱাৰ বিজয় বৰুৱাই আন দহজনৰ দৰে কিন্তু চাহ খেতিত প্ৰাধান্য দিয়া নাই ৰবৰৰ খেতিৰেহে নতুন দিগন্ত আগবঢ়াইছে তেওঁ হয় ৰবৰ খেতিৰ জৰিয়তে স্বাৱলম্বিতাৰ নিদৰ্শন দেখুৱাইছে চাবুৱাৰ জেৰাই গাঁৱৰ বিজয় বৰুৱাই 8 বিঘা ভূমিত ৰবৰ খেতিৰ জৰিয়তে জীৱিকাৰ বাট মুকলি কৰিছে এইজন লোকে সাধাৰণতে ডিব্ৰুগড়ৰ লগতে উজনিত ৰবৰৰ খেতিৰ বিশেষ উদাহৰণ নাই কিন্তু ইয়াৰ মাজতে চাহনগৰী ডিব্ৰুগড় চহৰত ৰবৰ খেতিৰে বছৰি 9 লাখতকৈ অধিক উপাৰ্জন কৰিবলৈ সক্ষম হৈছে এইগৰাকী বিজয় বৰুৱাই তেওঁৰ এই ব্যতিক্ৰমী প্ৰচেষ্টা হাতত লৈ পৰিয়াল পোহপাল দি আহিছে দীৰ্ঘদিন ধৰি বছৰেকত মোৰ প্ৰায় 7-8 লাখ মানে হৈ গৈ তেনেকৈ 6 মাহ 7 মাহ কটা হয় আৰু এইটো গুৱাহাটীত দিয়া হয় প্ৰায় 150-190 তেনেকৈ ধৰি লওক 20 8 বিঘা তেনেকৈ চলি আছে বিশেষকৈ মোৰ ধান খেতিপথাৰো আছে শাকে পাতে ধৰি লওক বাৰীত কল কুঁহিয়াৰ নাৰিকল মাটি কঁঠাল এইবিলাক আদি কৰি মানে ধান শাক পাচলি খেতি আদিৰ সৈতে জড়িত হৈ থকাৰ উপৰিও বৰুৱাই দৈনিক নিজৰ বাৰীৰ পৰা উৎপাদিত ৰবৰৰ কেঁচামাল সংগ্ৰহ কৰাত ব্যস্ত হৈ পৰে পুৱাৰে পৰাই বৰুৱাৰ এই ৰবৰৰ খেতি তথা উৎপাদনৰ আন এটা লক্ষণীয় কথা হ'ল যে নিজ গৃহতে বিশেষ পদ্ধতিৰে ৰবৰৰ আকাৰ দিয়ে বৰুৱাই এই কামো নিজ হাতেৰেই সম্পাদন কৰে বিজয় বৰুৱাই ইফালে বৰুৱাৰ বাৰীৰ পৰা উৎপাদিত ৰবৰ গুৱাহাটীৰ কোম্পানীকো যোগান ধৰে তেওঁ যাৰ বিনিময়ত বৰুৱাই 150 টকাৰ পৰা 190 টকা পৰ্যন্ত লাভ আহৰণ কৰে প্ৰতি কিলোগ্ৰাম ৰবৰত চাহ খেতি ধৰক পাত তোলা মানুহ বিচাৰিব লাগে কৰিব লাগে তেনেকৈ আকৌ সাৰ প্ৰয়োগ কৰিব লাগে কলম মৰাব লাগে ইয়াততো তেনেকৈ মেডিচিনটো ইউজ কৰিবই দৰকাৰ নাই 6 বছৰমান ৰবলাই ধৰিলেও গোলাটো 20 মান হ'লে আৰম্ভ কৰিব পাৰে হয় তেনেকৈ যদি এতিয়া জানিবলৈ পাব মোৰ ওচৰত আহক সেইখিনি মই সহায় সহযোগ কৰি দিম চাহ খেতিৰ ধামখুমীয়াত ধাৱমান নহৈ বিজয় বৰুৱাই চাবুৱাৰ প্ৰথমজন ৰবৰ খেতিয়ক হিচাপে বিবেচিত হৈছে আনকি ৰবৰ খেতিৰ জৰিয়তে তেওঁ লাভৱানো হৈছে লগতে বহু নিবনুৱাক এই ব্যতিক্ৰমী আদৰ্শ প্ৰতিষ্ঠা কৰিবলৈ তেওঁ স্বাৱলম্বিতাৰ বাট দেখুৱাই দিছে এইজন ব্যক্তিৰ ব্যতিক্ৰমী প্ৰচেষ্টাত চকু পৰক চৰকাৰৰো ডিব্ৰুগড়ত এই কৃষি পদ্ধতিৰ গুৰুত্ব প্ৰদান কৰক ৰাজ্য চৰকাৰ তথা কৃষি বিভাগে ইতিমধ্যে বিজয় বৰুৱাই উঠি অহা প্ৰজন্মৰ কোনোবাই যদি ৰবৰ খেতিৰ বিষয়ে জানিবলৈ আগ্ৰহ কৰে তেন্তে তেওঁ সহায় কৰিবলৈ প্ৰস্তুত বুলি মন্তব্য কৰিছে ডিব্ৰুগড়ৰ পৰা জেছি মাহমেদৰ ৰিপৰ্ট ইটিভি ভাৰত অসম